আজি আমি মাটি মাহৰ দাইলৰ তৰকা বনাম। এইটো দালি আমি ভিজাই ৰাখিছিলোঁ 12-15 ঘণ্টা। দালিটো দেখিছে ফাট মেলিছে। এইটো দালিৰ আমি আজি মাটি মাহৰ তৰকা বনাম। তৰকা দাইল যে বনাই তৰকা বনাম ৰেষ্টুৰেণ্টৰ। এতিয়া আমি আদা নহৰুখিনি সৰু সৰুকৈ কাটি ল'ম। বন্ধুসকল, এই তৰকাৰীটো তৰকাটো বনাবৰ কাৰণে আপোনালোকক সামগ্ৰী যিখিনি দৰকাৰ হয় মই দেখুৱাই লৈছোঁ। এয়া পিঁয়াজ কাটি ৰাখিছোঁ, তেজপাত, কেঁচা জলকীয়া, আদা নহৰু পেষ্ট, শুকান জলকীয়া, এইটো নাৰিকল, ড্ৰাই নাৰিকল, এইটো ৰহুন যে গোটা গোটাকৈ কাটিছিলোঁ ৰহুন, আৰু এইখিনি আদা। আৰু আপোনালোকৰ পাকঘৰত যিখিনি নিমখ হালধি থাকে সেইখিনি সামগ্ৰী হ'লে হৈ গ'ল। এতিয়া আমি তেলটো গৰম হৈছে, পিঁয়াজখিনি দি দিম। পিঁয়াজটো দি আমি লৰাব লাগিব বাদাম কালাৰ হোৱালৈকে। কিন্তু ইয়াতে এতিয়া আমি পিঁয়াজৰ লগত তেজপাতকেইটাও দি দিম। এয়া তৰকাৰ লগত খোৱা ৰুটি যোগাৰ কৰি আছোঁ এইপিনে, এইফালে পিঁয়াজখিনি আমাৰ হৈ আছে। মাৰি মিয়া পিঁয়াজটো হৈছে, ইয়াতে আমি এই কাটি ৰাখিছিলোঁ যে এই কাটি ৰখা ৰহুনখিনি দি দিম আৰু আদাখিনিও দি দিলোঁ। আদা ৰহুনটো এনেকৈ কাটি কাটি দিব লাগে যিহেতু তৰকা যেতিয়া আমি খাম তেতিয়া মানে কি পিচটো যেতিয়া আদাত বা নহৰু পিচটো আহে লাগে মুখত খুব ভাল লাগে। মই এবাৰ ধাবাত খাওঁতে সেনেকুৱা পাইছিলোঁ, সেইকাৰণে মই আজি ট্ৰাই কৰিছোঁ, চাওঁ কেনেকুৱা হ'ল। ধাবাত খাইহে পাইছোঁ কিন্তু বনোৱাটো দেখা নাই। এতিয়া আমি শুকান জলকীয়াকেইটা এইকেইটা দি দিম। জলকীয়াকেইটা চাব আপুনি অকণ অকণ এনেকৈ ফালি দিব, হ'লে পাতি যায়, চিটিকি মুখতো পৰিব পাৰে, ফালি নিদিলে। সেইকাৰণে এইটো অলপ ফালি দিব লাগে। এইখিনি কালাৰটো আহিব লাগিব। আমি জলকীয়াকেইটা ফালি দিলোঁ। জলকীয়া অলপ বেছি দিব, জ্বলা জ্বলা হ'লে ভাল লাগে। আপোনালোকৰ ইচ্ছা আপোনালোকে জ্বলা কিমানটো খায়, কিন্তু মই জ্বলা বহুত খাওঁ, সেইকাৰণে জ্বলা অলপ বেছিকৈ দিওঁ। এতিয়া এইটো অকণ কালাৰ আহিব লাগিব, কালাৰটো অহা নাই বৰ্তমান, অলপ সময় লাগিব। দাইলটো তলত লাগি যাব পাৰেতো, আমি ইয়াতে দাইলটো দি দিম।
তাতে নিমখ দিম আপোনালোকে সোৱাদ অনুযায়ী দিব জলকীয়া ধুই দিলে এচামুচ জিৰা ধনিয়া জালুক ইয়াতে আছে ডেৰ চামুচ হালধি এচামুচ ইয়াতে আমি আদা নহৰু পেষ্টটো দি দিলোঁ আৰু এতিয়া আমি নাৰিকলটো যে নাৰিকলটো দি দিম নাৰিকলটো আপোনালোকে পিচ পিচকৈ কাটি দিব পাৰে সৰু সৰু পিচ ভাল লাগে মোৰ তাত যিহেতু এইটো ড্ৰাই কৰি মই ৰখাই আছোঁ ৰুকি কিনে ৰ'দত শুকাই মই এনেকুৱা ড্ৰাই কৰি ৰাখি দিওঁ আমি ইয়াতে অলপ ৰিফাইন দি ৰাখিছোঁ দেখিছে এইখিনি এতিয়া আমি ইয়াতে নিমখটো দি দিম এতিয়া আমি আটাটো মাৰিম চাব পাৰে এয়া কিমান ধুনীয়া হৈছে আটাটো মাৰাত এইটো এতিয়া আমি ৰুটি বনাওঁ তৰকাৰ লগত যিহেতু ৰুটিটো খাব লাগে সেইকাৰণে আমি ৰুটি বনাম এতিয়া তৰকাটো লৈ আহোঁ চাওঁ কেনেকুৱা হৈছে এইটো ভজাটো হৈ গ'ল আমি মানে 15 মিনিটমান ভাজিলোঁ এইটো এতিয়া দেখিছে কালাৰো আহিছে ইয়াতে আমি পানী দিম পানী দি চিটি মাৰিব দিম চিটি কিন্তু 10টামান চিটি মাৰিব পানীৰ জোখটো বেছিকৈ দিব অলপ যিহেতু আমি চিটি অলপ বেছিকৈ মাৰিম ইয়াতে 10টামান চিটি লাগিব দেখিছে পানীৰ জোখটো আপোনালোকে এতিয়া মই ঢাকনিটো লগাই দিলোঁ চিটি মাৰিব কাৰণে আমি এইটো হৈ গৈছে চিটিটো হাতটো যাব দিছোঁ এতিয়া ইয়াতে ৰুটিখন বনাই লওঁ যিহেতু ৰুটিৰে খাব ৰুটিটো আমি বনাই লওঁ এইটো ৰুটি তন্দুৰী টাইপ ৰুটিবোৰ যিহেতু তৰকাৰ লগত এনেকুৱা শুকান শুকান ৰুটিয়ে ভাল লাগে ৰুটি হৈ গৈছে
দেখিছে ইমান ধুনিয়া এতিয়া এটো সার্ভ করিম খাবলৈ দিম রেডি প্লেট ইয়াতে আমি এতিয়া বাটার দি দিম বাটারটো দিলে খোৱা টেষ্ট লাগিব বেছি আপোনালোকে খাব বনাব আৰু কমেন্ট কৰি জনাব লাইক দিব শ্বেয়াৰ কৰিব প্লিজ ইয়া খাই কেনেকুৱা কেনেকুৱা হৈছে টেস্টি হয়েছে না লাইক শেয়ার সাবস্ক্রাইব Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no loving, that's fine. Fuck local radio stations, I got